Good morning everyone. আপোনালোকক মই সকলোকে নমস্কাৰ। আজি অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি বলক আমাৰ হাতিমৰা আমাৰ বা এজনী ঘৰত মানে মই কিবা কামত গৈছিলো। হেতু কাৰণে মানে ফাৰ্মত অকমান ঘুমাই চাই মই চালো মানে ভিডিঅ' নকৰাকে কেনেকুৱা থাকিম চাওক। ইমান ধুনীয়া এখন ফাৰ্ম কৰিছে, ইমান পৰিষ্কাৰ ফাৰ্ম মানে আচৰিত লাগি গৈছে। তাতে বহি ভাত খাব পাৰে মানে ইমান ধুনীয়াকৈ ক্লিন কৰি ৰাখিছে। আৰু মানে যোনটো জায়গাত কৰিছে মানে একদম মুকলি ঠাই ঘৰৰ বেক সাইডত কিছুমানে ঘৰৰ ওচৰত কৰি দিয়ে গাঁৱত অকমান তাৰ যোনটো লেট্ৰিন স্মেলটো আহে মানুহৰ অকণ অসুবিধা হয় সেইটো অসুবিধা নোহোৱাকে সিহঁতে অলপ আঁতৰত কৰিছে মানে ইমানেই ধুনীয়াকৈ কৰিছে ৰ'দৰ ঠাইত কৰিছে মই মানে ভাবিলোঁ আপোনালোকৰ মাজত কেলে ভিডিঅ' নিদিম আপোনালোকেও চাব পাৰিব ইমান ধুনীয়াকৈ কৰিছে আপোনালোকেও শিকিব পাৰিব বাজনী কৈছে ৰ'দৰ ঠাইত কৰিলে বহুত ভাল গাহৰিক অকণ ৰ'দ লাগে তেতিয়া মানে বেমাৰ আজাৰৰ কাৰণে সিহঁতৰ মানে বাচিবলৈ চান্স থাকে যেহেতু অসমত আপোনালোকে গমেই পাইছে অসমত বুলি ক'লে নহ'ব গোটেই জাগাতে গাহৰিৰ কিমান বেমাৰ হৈছে কিছুমান ফাৰ্ম একদম নষ্ট হৈ গৈছে কিয় মানে কেনেকুৱা হৈছে আমিতো এতিয়া ক'বতো নোৱাৰোঁ কেনেধৰণে হৈছে কিন্তু ইয়াত আহি পেলাই চাইছোঁ গাহৰি মানে বেমাৰ হ'বলৈ চান্সেই নাই মানে ইমান ধুনীয়াকৈ ৰাখি থৈছে বাচ্চা বিক্ৰী কৰিবৰ কাৰণে মানে ৰেডি হৈ আছে ইফালে মানে বাচ্চা দিবৰ কাৰণে মাক ৰেডি হৈ আছে এক চাইডত সৰু ৰাখি থৈ দিছে মানে ঘৰ মানে এয়া বাচ্চা মানে যোনটো বাচ্চা দিব লোকেল গাহৰি আছে হেমচাই আছে য়কচাই আছে আৰু গাহৰিৰ নামবিলাক 4-5 বিধৰ গাহৰি আছে আৰু আপোনালোকে ল'বও পাৰিব কণ্টেক্ট নম্বৰ লাগে যদি কণ্টেক্ট নম্বৰো আপোনালোকে কমেণ্ট কৰি জনাব কণ্টেক্ট নম্বৰো দি দিব পাৰিম আমাৰ ইয়াৰে হয় টকুবাৰীৰে হয় হাতিমৰা হয় আমাৰ পম্পী পাহাৰী বাইদেউ আৰু বাইদেউজনী ইমানেই কৰ্মী পিছফালে পুখুৰী আছে পুখুৰীত মই ভিডিঅ' কৰিবলৈ নোৱাৰিলোঁ তাৰপিছত হাজবেণ্ড ৱাইফ মানে দুটাই লাগে কামত ব্যস্ত হয় বাইদেউজনী সমাজকৰ্মী হিচাপেও মানে ঘৰখনত ইমান ধুনীয়াকৈ ফাৰ্ম কৰি নিজৰ স্বাৱলম্বী ইমান ধুনীয়াকৈ হৈ আছে বাইদেউজনী কৈছে 21 চনৰ পৰা মানে ফাৰ্ম আৰম্ভ কৰা তেতিয়া মানে বছৰত সিহঁতে খুব পইচা মানে ইনকাম কৰে মই পইচা কিমান ইনকাম কৰে সেইবিলাকো সোধা নাই সিহঁতে মানে ছাকচেছ হৈছে স্বাৱলম্বী হৈছে আৰু সেইটোৱে আৰু ফাৰ্মত আপোনালোকে চাব পাৰে মানে এটা বস্তু এটা মানে মাকি এটা আছে নে কি এটা আছে চাওক ইমানেই ক্লিন চাওক মই মানে চায়ে মানে একদম মানে মোৰ এটা আকৌ নতুনকৈ গাহৰি ফাৰ্মিং কৰিম নেকি যিহেতু মোৰো আগত আছিলে এতিয়া মই বন্ধ কৰি দিলোঁ যে সময় নথকাৰ কাৰণে মই ভাবিলোঁ বেলেগ কাম কৰি থকাকৈ নিজৰ ঘৰখনতে নিজৰ জাগা আছে যদি নিজৰ ঠাইখনতে এটা ফাৰ্মিং কৰি পেলাই থাকিলে মানে মহিলা মানুহে কি স্বাৱলম্বী হ'ব নোৱাৰা কি কথা আছে চাওক এজনী মহিলা মানুহে ইমানখিনি কৰিব পাৰিছে যেতিয়া আমি কেলে কৰিব নোৱাৰোঁ বেলেগে কেলে কৰিব নোৱাৰোঁ সেইটোৱে আপোনালোকৰ মাজত অকণমান আপোনালোকক দিলোঁ আপোনালোকে মৰম এনেকুৱা আশীৰ্বাদ এনেকুৱা দি থাকিব যাতে চেনেলটো আগুৱাই যাবলৈ আৰু এনেধৰণে ভিডিঅ' পাই থাকিব আপোনালোকে সেয়া চাওক পূৰা খেলি আছে মানে চায়ে মৰম লাগি গৈছে চাওক ঠিক আছে গাইজ বাই বাই আপোনালোকে চাই থাকক Jualnya ngengkat tuh kah? Januari, Februari, Maret, April mahat, 4 maha lagi.